হাই এভরিওয়ান, কি খবর? আজি মই ক'ত বহি আছোঁ? নিজৰ ঘৰত নহয় কিন্তু দেই, মই আজি বহি আছোঁ কাকলিহঁতৰ ঘৰত, মানে মম এণ্ড বেবী ব্লগছৰ ঘৰত। মাজে মাজে বাৰু আহিয়েই থকা যায়, কিন্তু প্ৰিন্সৰ বাৰ্থডেত যিহেতু বিশেষ কাৰণবশতঃ আহিব নোৱাৰিলোঁ, সেইকাৰণে আজি আহিছোঁ। ৰ'ব দেই, মই আপোনালোকক কিবা এটা দেখুৱাম। এই কৰ্ণাৰবোৰ চাওক, এই কৰ্ণাৰবোৰত মোৰ বহুত চকু পৰে, বৰ সুন্দৰকৈ তাই সজাই থৈ দিছে। মই আহিলে এই কৰ্ণাৰকেইটাত চকু পৰে, আৰু ইফালে ফুলবোৰো চাবলগীয়া হয়। ইমান ধুনীয়া ধুনীয়া ফুলবোৰ প্ৰতিটো কৰ্ণাৰতে ধুনীয়া ধুনীয়াকৈ সজাই থৈ দিছে। মই ভাল পাওঁ কাৰণে আপোনালোককো অকণমান দেখুৱাই দিলোঁ। চাওকচোন, এজোপাও ইমান ভাল লাগিছে, চাওক গছজোপা, এজোপাও ধুনীয়া হৈছে। মুঠতে প্ৰতিটো কৰ্ণাৰে বহুত সুন্দৰকৈ সজাই থৈ দিয়ে। আৰু এইফালে চাওক, প্ৰিন্সে খেলিছে এখন দোকান দোকান। প্ৰিন্সৰ লগত অকণমান দোকান দোকান খেলি মোৰ মনটো বহুত বেছি ভাল লাগিলে। আৰু ঘৰত আহিও মোৰ মনত পৰি আছিলে যেন আৰু অকণমান খেলিম, এনেকুৱা এটা অনুভৱ হৈ গৈছিলে। আৰু ইমান ধুনীয়াকৈ প্ৰতিটো বস্তুৰে দাম দৰ কৰিছিলে, মই কিন্তু বহুত এনজয় কৰিলোঁ তাৰ লগত খেলি লৈ পেলাই। আৰু এইফালে পুৰা গাড়ী চলাই একেবাৰে ঘূৰিয়ে ফুৰিছে। আৰু এইফালে চাওক, গৌতম আৰু কাকলিয়ে খুব ধুনীয়াকৈ লাঞ্চৰ যোগাৰ কৰিছিলে, বহুত কিবাকিবি বনাইছিলে, মোৰ ৰেকৰ্ডিং কৰাহে নহ'লে। আৰু আমি ৰৈ আছোঁ বন্দনাৰ কাৰণে, অৱশেষত এই আহি পালে এইফালে বন্দনা। আমি তিনিজনী একেলগে বহুত দিনৰ মূৰত লগ হৈছোঁ, গতিকে আজি এতিয়া অকণমান কথা পাতিম আৰু ভাত খাম, তাৰপাছত আপোনালোকক লগ পাই আছোঁ। এইফালে ভাত পানী খাই আহিলোঁ আৰু আমি এটা কেক লৈ আহিছিলোঁ, কিয়নো বাৰ্থডেৰ ফিলিংছ এটাতো ল'ৰাটোক দিব লাগিব ন। চাওক কি ধুনীয়াকৈ কেকটো কাটি আছে, সেইকাৰণে অকণি অকণি ল'ৰা ছোৱালী দেৱশিশু বুলি কোৱা হয়। একদম মানে সঁচাকৈ বহুত বেছি ভাল লাগে, সি তাৰ ফূৰ্তিটো দেখিয়ে আমাৰো মনটো বহুত বেছি ভাল লাগিছিলে। আৰু সি সকলোকে কেকটো কাটি পেলাই ধুনীয়াকৈ খুৱাই দি আছে। এয়া হৈছে মোৰ ল'ৰা আৰু হাজবেণ্ড এইফালে, আৰু সকলোকে কি ধুনীয়া ধুনীয়াকৈ কেকবোৰ কাটি দিছে। চাওক কি ফূৰ্তি পাইছে সি, একদম পূৰা কেক দি আছে। আৰু ময়ো খালোঁ কেক অকণমান। ইফালে বৰষুণ দিছে আৰু আমিও যাবলৈ ওলালোঁ, আৰু বহুত দিনৰ মূৰত লগ পোৱাৰ পিছত যাবলৈও মন নাযায়, কিন্তু কি ক'ব, যাবই লাগিব। এয়া অৱশ্যে বন্দনাও আমাৰ লগতে যাব। এই দুটা দিছিলে কাকলিয়ে, ইমান ভাল লাগিছে, কিন্তু ইয়াত লগোৱা পজিশ্যনটো ভাল হোৱা নাই দেই, আপোনালোকক দেখুৱাৰ পিছত ভালকৈ লগাম। আৰু এইফালে আৰু কিবাকিবি বহুত গিফ্ট দিছিলে, আৰু এয়াটো চাওক, এইটো মোক দিছে বন্দনাই, থেংক ইউ ছ' মাছ, বহুত বেছি ভাল লাগিছে দেই। এতিয়া আমি যাবলৈ বুলি আহিলোঁ আৰু যাবগৈ লাগিব, যিহেতু শ্বিলঙলৈ আৰু অকণমান থকাৰ মন আছিলে, কিন্তু কি কৰিব, উপায় নাই। তেতিয়াহ'লে আজিলৈ আহোঁ, অন্য এটা ভিডিঅ'ৰ লগত আপোনালোকৰ ওচৰলৈ পুনৰ আহিম। বাই বাই, ভালে থাকক।